Hello everyone, welcome back to my another vlog. Aru ekhini hol Monday video Christmas dina hon aru etia moi je apnalok koisilu mor oku hoi thoka boli to sordi jor tu hoye asil bortoman okoman sordi tu ase baro aru logote gas problem tu beshi hoi gol to doctor ok dekhalu aru doctor ultrasound koribo kole aru mane etia ei karone doctor dekhuar karone aisu ebar Nolbari medical college ta aisu to আৰু প্ৰথমবাৰ আহিছো মেডিকেল কলেজৰ লগত এই কাৰণে অকমান আপোনালোকক ভিডিঅ' কৰি হাজবেণ্ডে ভিডিঅ' কৰিছে আৰু লগত আপোনালোকৰ লগত শেয়ার কৰিম বুলিয়ে তো সকলোখিনি অকমান মেডিকেল কলেজখনৰ পৰিবেশটো আপোনালোকক দেখাই আছো আৰু লগতে মোৰ ইয়াতে মানে চিকিৎসা কৰিলোঁ আৰু খুব এতিয়া মানে আৰাম পাইছো আৰু ভাল ভাল চিকিৎসক আছে গতিকে আপোনালোকো আহিব পাৰে যেতিয়া ইমান ধুনীয়া সুবিধা এটা দিছে আমাৰ চৰকাৰে ইমান ওচৰতে তো ইয়াতে আৰু এতিয়া মোক আল্ট্ৰাসাউণ্ড কৰিব কৈছে তো আল্ট্ৰাসাউণ্ডখিনি কৰি ল'ম আৰু গোটেইখিনি ট্ৰিপ নৰ্মেলেই আছে মোৰ গেছ প্ৰব্লেমটো অকণমান বেছি হৈ যায় যিহেতুকে মোৰ অপাৰেশ্যনো হৈছে গোলব্লাডাৰ তো গেছ প্ৰব্লেমটো অকণমান বেছি হয় চ' তথাপি এবাৰ আল্ট্ৰাসাউণ্ডটো কৰি ল'লোঁ চ' এইখিনি আৰু গাটো বহুত বেছি দুৰ্বল সেইকাৰণে মই মাৰ ঘৰতো আহিলোঁ তাৰ ভিডিঅ' অকণমান আজিৰ ভিডিঅ'টোতে শ্বেয়াৰ কৰিছোঁ আপোনালোকক আৰু ইয়াৰ পৰিৱেশটো চাওক মেডিকেল কলেজখনৰ কিমান ধুনীয়াকৈ আৰু বহুত এতিয়া বনোৱা হোৱাই নাই বনাই আছে আৰু ভিতৰফালে বহুত কিবাকিবি সুবিধাবোৰ কৰি আছে কিন্তু এতিয়া যিহেতুকে আহিছোঁ অকণমান আপোনালোকৰ লগত দেখাই দিছোঁ আৰু চ' আজিৰ ভিডিঅ'টো ইয়াৰ পিছত মাৰ ঘৰত গ'লোঁ তাৰপিছত যেতিয়া গা বেয়া ঘৰত অকলে থাকিও বেয়া লাগে চ' আৰু স্কুলো বন্ধ আছিল সেইকাৰণে ঘৰত গুচি গ'লোঁ তো ঘৰৰ অকণমান পৰিৱেশো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আজিৰ ভিডিঅ'টোত যিহেতুকে মই ডেইলি ৰুটিন দিওঁ তো এইকেইদিনটো একো কৰিবই পৰা নাই চ' এইখিনি আজি অলপ অলপকৈ ভিডিঅ' কৰি থৈছোঁ সেইখিনিয়ে আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ আজিৰ ভিডিঅ'টোত আৰু আজিৰ ভিডিঅ'ত দুই তিনিদিন মিলিয়ে চ' যদি শেষ হ'লে চাই আপোনালোকৰ ভাল লাগে তেনে লাইক কমেণ্টখিনি কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব তো চাই থাককচোন ভিডিঅ'টো শেষ হ'লে আৰু মেডিকেলৰ পৰা আহি পালোঁ আহি পাই এইফালে বাবুক চাওকচোন সি যে ইমান ফূৰ্তি পাইছে খোলা মেলাত থাকি ভাল পায় ঘৰত যে একদম পূৰা ৰুমৰ ভিতৰতে থাকে তো ইয়াতে বাহঁতৰ ঘৰ এতিয়া কৰ্দৈ কাটিছে চাওকচোন কৰ্দৈ আৰু বাহঁতৰ ঘৰৰে এইবোৰ চ' এয়া মই ভিডিঅ' কৰি আপোনালোকক দেখাই দিছোঁ পূৰা জলকীয়া নিমখ সানি পূৰা খাই বোলে সি বা অকণমান সানি দিছে ইমানটো খাব নোৱাৰে মানে ফূৰ্তি পাইছে আৰু এইবোৰ দেখি চ' এয়া অকণমান খাইছেও বাৰু আৰু ঘৰৰ বস্তুবোৰ এনেকুৱা দেখিলে ভালো লাগে চ' এয়া চাওক মানে ফূৰ্তিতে সি আৰু ইয়াৰ পিছত মই অকণমান ৰেষ্ট ল'লোঁ এয়া চাওক মই এতিয়া অকণমান ৰেষ্ট লৈ আছোঁ যেনেকৈ গাটো সিমান ভাল নহয় এতিয়া বাৰু অকণমান সুস্থ হৈছোঁ তাত কিন্তু চৰ্দিটো এতিয়া অলপ আছেই বাৰু আৰু এয়া চাওক মই কৈছোঁ যে মাহঁতৰ ঘৰত আহি গ'লোঁ বুলি গাটো বহুত বেয়া সেইকাৰণে নেক্সট ডে হাজবেণ্ডে মাহঁতৰ ঘৰতে থৈ গ'ল আৰু মাৰ নাৰিকল আছে কলগছ আছে আমি দেখিছেনে জুম কৰি থাকে টাউনত থাকিলো আমাৰ নাৰিকল কিমান লাগিছে আমি চাহ আনব দিছো আৰু কিন্তু মই এইটো বস্তু নাখাওঁ গেছ উঠি আছে এইটো খাম বাৰু ৰঙা চাহৰ লগত চ' আমি এতিয়া ৰ'দ পুৱাই বহি আছো আৰু মাৰ ঘৰত আহিলে যিমান বেমাৰ হওক কিবা হওক সকলোখিনি পাহৰা যায় ফূৰ্তি তামচা আহিয়ে যায় চব বস্তু মানে বেমাৰ কিবা থাকিলেও ভালেই হৈ যায় চ' এতিয়া চাওক ময়ো তেনেকুৱা আৰু এয়া মই ভাত খাই আজিকালি এইটো খানটো কৰা কৰিছোঁ আৰু আজি হ'ল শুকুৰবাৰ আৰু আজি ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰিছোঁ এতিয়া গা পা ধুলোঁ গা পা ধুই এতিয়া 10টা বাজিল আৰু আজি খুৰাৰ শ্ৰাদ্ধ আছে মোৰ মাজু খুৰাৰ শ্ৰাদ্ধ আছে আজি ত' আপোনালোক আজিৰ দিনটো দেখাই থাকিম সকলোখিনি আজিৰ ব্লগটো ষ্টাৰ্ট কৰিছোঁ ত' চাই থাকিব আৰু এইফালে ভণ্টি সদায় দৰে মোবাইলে টিপি থাকে আৰু আপোনালোকে সকলোৱে দেখাৰ মোৰ মাত্ৰাত পূৰা বহি গৈছে একদম পূৰা চলি দিবই পৰা নাই পূৰা ঠাণ্ডা বহি গৈছে তাতো বহুত বেছি বেয়া তথাপি আপোনালোকক যিমানখিনি পাৰোঁ আজিৰ দিনটো দেখাই থাকিম সকলোখিনি ত' ইয়াতে আমি এতিয়া ফটো শ্বুট কৰি আছোঁ এয়া চাওকচোন
এয়া ডাঙৰ ভণ্টি ক'ৰ পৰা কি তাই মানে এইবোৰ অনলাইন আনে আৰু সঁচাকৈ ভাল লাগিছে বাৰু ইয়াৰিংযোৰ দেখিছেনে মই পিন্ধি লৈছোঁ মোৰ একদম কাণ ছিঙি ছিঙি হৈ গৈছে চাওক ইমান বেছি ওজন নাই বাৰু ভাল লাগিছে কিন্তু বাপৰে চাওকচোন তাইৰ মানে মান ষ্টাইল ভাল লাগিছে ইয়াৰ আপোনালোকক দেখাই দিলোঁ অকণমান ওচৰৰ পৰা দেখাই দিওঁ ৰ'ব ভাল লাগিছে বাৰু আৰু আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন আৰু এইবোৰ পিন্ধি এতিয়া মই ফটো শ্বুট কৰি আছোঁ সিহঁতৰ লগত এটা তাই ৱাচ লৈছে তো যি যি লৈছে চব মোক দেখাই আছে তো আপোনালোককো দেখাই দিলোঁ আৰু তাৰপিছত আকৌ নেক্সট ডে' এয়া মানে আজি মানে শুকুৰবাৰ দিনটো শ্বেয়াৰ কৰিছোঁ এয়া মোৰ মাজু দেউতা তেওঁৰ শ্ৰাদ্ধ গতিকে তেওঁৰ কাৰণে সেইখিনি যোগাৰ চোগাৰ কৰি আছে আৰু এই কবি ফটোখন অকণমান দেখাই দিলোঁ তো আজি শ্ৰাদ্ধ তো আজিৰ দিনটো অলপ অলপকৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম আৰু সেয়া আৰু এতিয়া শ্ৰাদ্ধখন এয়া বামুণ আহিছে তেওঁ যোগাৰ কৰি আছে আৰু এইফালে যেতিকে অকণমান মানুহ মতা গৈছে শ্ৰাদ্ধ বুলি তো ভাত পানীখিনিও বনাই আছে খুৰীমাহঁতে বনাইছে এইফালে তৰকাৰী মাছ চাছ এইবোৰ সকলোখিনি ৰেডি কৰি আছে তো অলপ অলপকৈ আপোনালোককো দেখাই আছোঁ মই কি কি ৰেডি হৈছে মানে ভাত খোৱাব যিহেতুকে শ্ৰাদ্ধৰ কাৰণে সেইফালে বামুণে পূৰা ৰেডি কৰি আছে শ্ৰাদ্ধৰ আৰু এইফালে এতিয়া দেউতাও যিহেতুকে অসুস্থ পৰিখন তো তাই ভণ্টিয়ে ওলাই আনিব এতিয়া বাহিৰত বহিবলৈ দেউতাক আৰু এইফালে শ্ৰাদ্ধ প্ৰায় শেষ হৈছে তো আমি এতিয়া সেৱা লৈ আছোঁ আৰু তাৰপিছত এতিয়া ভাত খোৱাৰ সময় এইফালে এতিয়া আৰু এইখন থালিখন অকণমান দেখাই দিছোঁ ইমান খাইছা কেইটুকুৰা মাছ খাইছা আৰু লাগিব না তিনিখনমান পাত দিব না তোমাৰ ওচৰত দিম এইটো আজি ভিডিঅ'টো মই আপলোড দিম এইটো আজি আৰু ভাত পানীখিনি খোৱা হ'ল এইফালে আমলা লৈছোঁ এইফালে চক এই চাওক গাই জুই পুই আছে তামোল মুখত লৈ এতিয়া মই বৰদেউতা এইটো পলিৱা বৰমাই বৰমাৰ মেকুৰীটো ক'ত গালে বৰমা নাই যে আই আই বৰা অলপ বেদিকে এইটো আমাৰ বেবী আমাৰ মাইকী যাইছে আমাৰ অ' মাই আৰু এইফালে পূৰা জুই পুৱাই আছোঁ ইমান বেছি ঠাণ্ডা নাই নাই যদিও কিন্তু জুই পুৱাই ভাল লাগে আৰু তলত যেতিয়া আমি গোটেইখিনি লগ হওঁ তো আজিৰ ভিডিঅ'টো এনেকুৱাই আছিল সন্ধিয়ালৈ আজিৰ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যদি ভাল লাগিলে প্লিজ লাইক কৰিব আৰু লগ পাই আছোঁ নেক্সট আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে তো এইফালে আমি জুইৰ ওচৰত বহি পূৰা ধেমালি কৰি আছোঁ তো চাই থাকিব মোৰ ভিডিঅ'বোৰ লগ পাই আছোঁ নেক্সট ভিডিঅ'ত